সেই সময় আৰু এই সময় সময়ৰ কোঠালিত ভুমুকি মাৰিছোঁ। অতীত, বৰ্তমান, ভৱিষ্যতৰ কোঠালিত কি আছিল, কি আছে আৰু কি থম তাকে ভাবিছোঁ। অতীতৰ কোঠালিত চোন বিষাদ, বেদনা, নিসংগ, বিৰক্তবোৰৰ কোনো স্থানেই নাই। বাহিৰতে খোপনি পুতি ৰৈছে। আৰু বৰ্তমানৰ কোঠালিত তুমি পাইছা আৰু মই হেৰুৱাইছোঁ। তুমি ব্যস্ত হৈ পৰিছা আৰু মই বিৰক্ত হৈছোঁ। বিচাৰিলা সময়, তোমাকেই দি দিলোঁ। বিচাৰিলা হাঁহিবোৰ, তোমাকেই দি দিলোঁ। বিচাৰিলা উশাহবোৰ, তুমিয়ে ময়ে তুমি ভাবি দুয়ো ভগাই ল'লোঁ। তুমি আঁতৰি গৈছা, কিন্তু সময়বোৰো লৈ গৈছা। তুমি ব্যস্ত হৈ পৰিছা আৰু হাঁহিবোৰ মৰহাই পেলাইছা। তুমি চিনাকি হৈ অচিনাকিৰ ভাও ধৰিবলৈ লৈছা আৰু মোৰ উশাহবোৰ ক্ৰমাৎ ছুটি এতিয়া। নোৱাৰিলেও পাৰিছোঁ, জীয়াবলৈ শিকিছোঁ জীৱন বৃক্ষ। বিষাদবোৰ সামৰি হাঁহিবলৈ শিকিছোঁ। স্মৃতিৰ দাপোন খুলি চাম বুলি ভাবিছোঁ আৰু চাম যেতিয়া প্ৰতিশ্ৰুতিবোৰে মাথো আমনি কৰিব তেতিয়া। কাৰোৰে দুখ নাই বুজিছা, সকলোবোৰ সময়ৰ, পৰিৱেশৰ। সময় সলনি হয়, তাৰ লগে লগে পৰিৱেশৰ, আৰু পৰিৱেশে সলাই পেলাই মানুহৰ জীৱন। আৰু আমি সময়ক স্বীকাৰ কৰি ভৱিষ্যতৰ সপোন দেখিবলৈ লৈছোঁ। হাঁহিবলৈ শিকিম বুলি ভাবিছোঁ, ব্যস্ত হ'বলৈ শিকিম বুলি ভাবিছোঁ। চিনাকি ঘাটৰ পৰা অচিনাকি ঘাটলৈ যাত্ৰা কৰিম বুলি ভাবিছোঁ। আৰু এদিন সময় আহিব, মোকো সলাই পেলাব। মোক দুখ দিবানে? সময়ক দুখ দিবা তেতিয়া। ভাবিবানে এতিয়া বা ভাবিবানে কেতিয়াবা? ভাবিলে উত্তৰ পাবা, আৰু সেই উত্তৰলৈ বাট চাই জীয়াই থাকিম নে তেতিয়া?